পবিত্র ভাদ মাহৰ প্ৰথম দিনটোতে ৰাজ্যৰ উপাসনা স্থলীসমূহ পুনৰ খোলাৰ অনুমতি ৰাজ্য চৰকাৰৰ নতুন কোভিড এছঅপি অনুসৰি আজিৰে পৰা ভক্তৰ বাবে মুকলি হল উত্তৰ গুৱাহাটীৰ ঐতিহ্যমণ্ডিত দৌল গোবিন্দ মন্দিৰৰ প্ৰৱেশদ্বাৰ কোভিড সৃষ্ট পৰিৱেশৰ বাবে বিগত তিনিমাহ ধৰি দৰ্শনাৰ্থীৰ বাবে বন্ধ আছিল মন্দিৰৰ দুৱাৰ আজিৰে পৰা পুনৰ কোভিড প্ৰটকল মানি মন্দিৰ পৰিচালনা সমিতিয়ে ভক্তৰ বাবে খুলি দিছে মন্দিৰৰ দুৱাৰ প্ৰথম দিনটোতে পুৱাৰে পৰা মন্দিৰলৈ আগমন ঘটিছে অসংখ্য ভক্তৰ আনহাতে মন্দিৰত প্ৰৱেশ কৰা ভক্তৰ বাবে মাস্ক পৰিধান কৰাটো বাধ্যতামূলক রাজ্য সরকারে জারি করা নতুন এসওপি অনুসরি আন্তঃজিলা যাতায়াতের ক্ষেত্র কিছু শিথিলতা আনিছে যদিও যাত্রীবাহী বাসসমূহ চলাচল বর্তমানেও বন্ধ হয়ে আছে আর ইয়াকে লৈ তীব্র প্রতিক্রিয়া সৃষ্টি হয়েছে বাস মালিকসকলের মাজত আর্থিকভাবে জুরুলা হয়ে পড়া বাস ব্যবসায় সহিতে জড়িত লোকসকলে এই সিদ্ধান্ত পুনের এবার বিবেচনা করে চাবলৈ আহ্বান জানাইছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক এই সন্দৰ্ভত আমাৰ সাংবাদিক উৎপল হালৈৰ বিশেষ প্ৰতিবেদন নতুন এছঅপি প্ৰকাশ পোৱাৰ পিছতে ক্ষোভৰ বহিঃপ্ৰকাশ ঘটিছিল আই এছ বি টি বাছষ্টেণ্ডত কিয়নো যিসমূহ আন্তঃজিলা খুলি দিয়াৰ পিছতো যাত্ৰীবাহী পৰিবহণ সেৱা মুকলি কৰি নিদিয়াত তেখেতসকল ক্ষোভৰ বহিঃপ্ৰকাশ ঘটাইছিলে আৰু প্ৰতিবাদ সাব্যস্ত কৰিছিলে বিগত চাৰিমাহ ধৰি তেখেতসকলে এক যমৰ যাতনাত ভুগিছে চাৰিমাহ ধৰি আন্তঃজিলা সেৱা বন্ধ আছিলে যোৱাকালি তেখেতসকলে সুখৰ খবৰ আহিব বুলি অসম চৰকাৰৰ পৰা আশা কৰিছিলে কিন্তু সুখৰ খবৰ নাহিল বিগত চাৰিমাহ ধৰি তেখেতসকলে বাহনৰ ঋণ পৰিশোধ কৰিব পৰা নাই আৰু জহীফ হৈ গৈছে এফালৰ পৰা বাহনসমূহ এই মুহূৰ্তত আমি আই এছ বি টিৰ কিছু দৃশ্যাংশ দেখুৱাম মোৰ সতীৰ্থ দেখাবলৈ অনুরোধ জানাইছো এয়া হৈছে ভলভো কোম্পানি ভলভো এক নামি দামি বিলাসী বাহনৰ অৱস্থা যদি চোৱা যায় এই আই এছ বি টি বাছষ্টেণ্ডত এনেদৰে পৰিত্যক্ত অৱস্থাত পৰি ৰৈছে যিপিনে চোৱা যায় সিপিনে ক্ষতিগ্ৰস্ত হৈছে বাহনখন ইয়াৰ সমান্তৰালভাৱে এখন বাহনে নহয় মোৰ সতী থকা আন এফালে দৃশ্য ঘূৰাবলৈ মোৰ অনুৰোধ কৰিছোঁ এয়া হৈছে আই এছ বি টি বাছষ্টেণ্ডৰ দৃশ্য যোৱাকালি নতুন যি এছ অ' পি ওলাইছিলে এছ অ' পি তেখেতসকলে আশা কৰিছিলে যে আন্তঃজিলা খুলি দিয়া হ'ব যাত্ৰীবাহী সেৱাসমূহ মুকলি কৰি দিয়া হ'ব কিন্তু তাৰ পৰিৱৰ্তে আন্তঃজিলা খুলি দিয়া হ'ল কিন্তু যাত্ৰীবাহী সেৱা মুকলি কৰি নিদিলে যাৰ ফলত তেখেতসকল ক্ষোভিত হৈ পৰিছে আৰু তেখেতসকলে ঋণ পৰিশোধ কৰিব পৰা নাই এক প্ৰকাৰ তেখেতসকলৰ পানী ধান ওচৰ অৱস্থা হৈছে এয়া ভলভো এখন বাহনৰ দৃশ্য যি ভলভো ব্ৰেণ্ড বুলি ক'লে সকলো জানে যে এক নামী দামী বিলাসী বাহন কিন্তু এনেদৰে পৰিত্যক্ত হৈ অৱস্থাত আছে অকল আই এছ বি টিত এখন বা দুখনে নহয় শতাধিক বাহন এতিয়া এনেদৰে পৰি আছে আৰু যি আই এছ বি টি বাছষ্টেণ্ড বুলি ক'লে সকলোৱে জানে যে ৰাতিপুৱাৰ ভাগৰ পৰা গোটেই দুভগ নিশালৈকে এক কটকটীয়া নিৰাপত্তা বেষ্টনী থাকে সমান্তৰালভাৱে এক যেন মেলাৰ উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰে কিন্তু সেই উৎসৱমুখৰ পৰিৱেশৰ পৰিৱৰ্তে বিগত চাৰিমাহ ধৰি যদি চোৱা যায় এক নিমাওমাও পৰিৱেশে বিৰাজ কৰিছে তাৰ সমান্তৰালভাৱে এখেতসকলে যথেষ্ট আশা কৰি আছিলে যে আন্তঃজিলা খুলি দিছে বা যাত্ৰীবাহী লোকসকল যাব পাৰিব বা বাছ যোগে বা পৰিবহণ ব্যৱস্থা খুলি দিব কিন্তু খুলি নিদিয়াত তেখেতসকলে ৰাতিপুৱাৰ ভাগতে ওলাই আহিছিলে হাঁহিৰ মুখ লৈ কিন্তু হাঁহিৰ মুখ লৈ তেখেতসকলে ঘৰলৈ উভতি নগ'ল তাৰ বিপৰীতে আমাৰ সংবাদ মাধ্যমৰ আগত তেখেতসকলে এটা কথা স্পষ্টভাৱে উল্লেখ কৰিছে যদি অসম চৰকাৰে আন্তঃজিলা খুলি দিয়াৰ পিছতো যাত্ৰীবাহী সেৱাসমূহ মুকলি কৰি নিদিয়ে তেতিয়াহ'লে তেখেতসকলে আত্মজা দিবলৈও কিন্তু এক প্ৰকাৰ হুংকাৰ দিছে এই ক্ষেত্ৰত চৰকাৰ প্ৰশাসনে কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে বা চৰকাৰ প্ৰশাসনে কি ধৰণৰ গুৰুত্ব আৰোপ কৰে সেয়া লক্ষণীয় হ'ব